জনতার দুর্ভোগ পাহৰিলে নেকি ৰজা ঘৰে পথ নিৰ্মাণত নামিল টেম্পু চালক ষ্টিয়াৰিং এৰি হাতত কোৰ তিতাবৰ ৰাজপথত মেজিক টেম্পু চালক সন্থা দীৰ্ঘদিন ধৰি মেৰামতিৰ অভাৱত বিধ্বস্ত তিতাবৰ বৰহুলা পথত মেৰামতিৰ বাবে এইবাৰ এনেদৰে ওলাই আহিল তিতাবৰ মেজিক আৰু টেম্পু চালক সন্থা সন্থাৰ অন্তৰ্গত প্ৰতিগৰাকী চালক হেণ্ডিমেন মালিকৰ পৰা আৰম্ভ কৰি সকলোৱে হাতে হাতে দাকুৰ লৈ ওলাই আহি সদা ব্যস্ত পথটো শ্ৰমদান কৰি চৰকাৰক দায়িত্ব মনত পেলাই দিয়াৰ চেষ্টা কৰিছে তিতাবৰ লোক নিৰ্মাণ বিভাগৰ চৰম অমনোযোগিতা আৰু অনিহাৰ বাবেই জৰাজীৰ্ণ পথটোত দুৰ্ঘটনা সংঘটিত হৈ পথাচাৰীয়ে মৃত্যুক আঁকোৱালি লোৱাৰ পাছতো কুম্ভকৰ্ণৰ নেতৃত্বতে আছে ব্যাগুম বিভাগটো বিপৰীতে চালক হেণ্ডিমেনসকলৰ এনে কামত স্থানীয় লোকৰ লগতে মহাবিদ্যালয়ত অধ্যয়নৰত অৱস্থাত থকা ছাত্ৰ ছাত্ৰীয়েও শ্ৰমদান কাৰ্যসূচীত সহযোগিতা আগবঢ়ায় চালক মালিক সকলো ৰাইজৰ সহযোগত আৰু স্কুলৰ ছাত্ৰ ছাত্ৰী আৰু শিক্ষকসকলৰ লগত একত্ৰিত হৈ আজি আমি এক শ্ৰমদান কাৰ্যসূচী লৈছোঁ যাতে ৰাইজৰ সকলোৱে যাতে উপকৃত হয় আৰু অতি সোনকালে আমি চৰকাৰক অনুৰোধ কৰিছোঁ দাবী জনোৱা নাই যাতে উপযুক্ত পথটো অতি সোনকালে বনাই দি ৰাইজক যাতায়াতৰ যাতে সুবিধা কৰি দিয়ে এয়া আমাৰ চৰকাৰৰ প্ৰতি বিনম্ৰভাৱে অনুৰোধ চৰকাৰ উদাসীনতাৰ বিপৰীতে স্থানীয় বিধায়ক ভাস্কৰ জ্যোতি বৰুৱায়ো নিজৰ দক্ষতা প্ৰদৰ্শনত ব্যৰ্থ হোৱাৰ অভিযোগ মেজিক টেম্পু চালক সন্থাৰ এই মহৎ উদ্দেশ্যক এতিয়া একেমুখে শলাগিছে সকলোৱে তিতাবৰ পৰা দুলাল কলিতাৰ প্ৰতিবেদন ঈশান নিউজ।